আমি কিছুদিন আগত আসাম সিভিল সার্ভিস ACSৰ কৰ্মজীৱনৰ সম্পৰ্কে এটা ডিটেইল ভিডিঅ' বনাইছিলোঁ কিন্তু দেখা গ'ল যে বহুতো ছাত্ৰ ছাত্ৰী আসাম পুলিচ সাৰ্ভিসৰ প্ৰতি আগ্ৰহী থাকে আৰু তেওঁলোকৰ মাজত এজন APS বিষয়াৰ কৰ্মজীৱনৰ সম্পৰ্কে হওক বা দায়িত্বসমূহৰ সম্পৰ্কে হওক বহুতো তথ্যৰ অভাৱ থাকে গতিকে আজিৰ এই ভিডিঅ'টোত মই ঠিক আৰম্ভণিৰ পৰা বুজাম যে আসাম পুলিচ সাৰ্ভিসটো কেনেকৈ ৰেইজ কৰা গৈছিলে হিষ্ট্ৰী অফ আসাম পুলিচ কি হয় ইনফেক্ট এই প্ৰশ্নটো মই দেখা পাইছোঁ ইণ্টাৰভিউ বৰ্ডছত সোধে যিসকলে APSক নিজৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে হিষ্ট্ৰী অফ APS বা আসাম পুলিচ আপুনি জানিব লাগিব মই বহুত ডিটেইলছত নাযাওঁ যদি ডিটেইলছত লাগে ক'ব মই চমুকৈ আপোনালোকক হিষ্ট্ৰীটো বুজাম তাৰে পিছত ডিউটিজ কি থাকে কি ধৰণৰ আপোনালোকৰ ৰেংক আপোনালোকে পায় আৰু পদোন্নতি কি ধৰণে হয় তাৰে ওপৰত একাডেমি ট্ৰেইনিং লাইফটো কেনেকুৱানো কি কৰিব লগা হয় ফিজিকেল টাস্ক কি থাকেনো ডিষ্ট্ৰিক্ট পোষ্টিং কেতিয়া হ'ব কি ধৰণে আপোনাৰ পোষ্টিংছবিলাক নিৰ্ধাৰিত কৰা হয় আৰু এটা বহুত ডাঙৰ প্ৰশ্ন থাকে যে ছাৰ মই যদি APS হৈ সোমাওঁ কেতিয়ালৈকে IPS হ'ব পাৰিম নেকি ইণ্ডিয়ান পুলিচ ছাৰ্ভিচৰ অফিচাৰ হ'ব পাৰিম নেকি দেখা গৈছে যে প্ৰমোশ্যনটো দিয়া যায় বাট কি ফৰ্মুলা কি ধৰণে হয় সেইটো বস্তু মই বুজাম এতিয়া কাৰেণ্ট ষ্টেটিষ্টিক্স কিমান চলি আছে প্ৰমোশ্যন কৰাৰ কাৰণে এণ্ড দেন অসম পুলিচৰ বিভিন্ন কিছুমান ব্ৰাঞ্চেছ আছে যেনেকৈ আনআৰ্ম ব্ৰাঞ্চ থাকে আৰ্ম ব্ৰাঞ্চ থাকে স্পেচিয়েল ব্ৰাঞ্চ থাকে STF থাকে CM ভিজিলেন্স থাকে CID থাকে ৰাইট ক্ৰাইম ব্ৰাঞ্চ থাকে এই সকলোখিনি তথ্য অলপ হ'লেও আপোনালোকক দিবলৈ চেষ্টা কৰিম তো বলক আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে টপিকটো ভিডিঅ'টো এবাৰ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো হিষ্ট্ৰী অফ আসাম পুলিচ যদি কয় এইটো আহোমৰ দিনত টুৱাৰ্ডছ দ্য এণ্ড অফ আহোম ৰুল ডিউৰিং দ্য ৰেইন অফ কমলেশ্বৰ সিংহ ঠিক আছে তো একচুৱেলি কোৱা যায় কিছুমান কিতাপত যে ইয়াৰ ইতিহাসটো ডেটছ বেক টু ইভেন বিফ'ৰ কমলেশ্বৰ সিংহ কিন্তু যিটো অফিচিয়েল ৱেবছাইটত আপোনালোকে পাব তো কমলেশ্বৰ সিংহৰ নামটো উল্লেখ কৰা হৈছে এণ্ড an armed force on the British model was raised to serve the dual functions কি দুটা ফাংচন আছিলে মেইনটেনেন্স অফ ল এণ্ড অৰ্ডাৰ এণ্ড বৰ্ডাৰ ডিফেন্স তো সেই দিনৰ পুলিচ আৰু আজিৰ দিনৰ পুলিচৰ কি পাৰ্থক্য আপোনালোকে সেইটোও চাব পাৰিব যেনেকৈ ল এণ্ড অৰ্ডাৰটোতো আজিৰ পুলিচেও কৰিব লগা হয় কিন্তু বৰ্ডাৰ ডিফেন্সৰ যিটো টাস্ক হয় সেইটো জেনেৰেলি কাক দিয়া হৈছে আমাৰ ডিফেন্স ফৰ্চেছ আৰু CAPF চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ ৰাইট লাইক BSF ITBP ৰাইট অল দ'জ ফৰ্চেছ ত' ইট ৱাজ হাউ এভাৰ নট এ ৰেগুলাৰ ফৰ্চ মনত ৰাখক কমলেশ্বৰ সিংহৰ দিনত যিটো ফৰ্চ ৰেইজ কৰা গৈছিলে এইটো ৰেগুলাৰ এণ্ড ফুল্লি অৰ্গেনাইজড ফৰ্চ নাছিলে ত' আৰ্মিক জাষ্ট এছিষ্ট কৰাৰ কাৰণেহে এটা ফৰ্চ ৰেইজ কৰা গৈছিলে তাৰপিছত কি হয় ইয়াণ্ডাবু সন্ধি হয় ইয়াণ্ডাবু ট্ৰিটি ৰাইট দ্য আৰ্মি টুক কেয়াৰ অফ দ্য ল এণ্ড অৰ্ডাৰ টু ৰিডিউচ কষ্ট কাৰণ কি আছিলে আৰ্মিৰ ভিতৰতেই এটা এক্সট্ৰাকে বেটেলিয়ন পুলিচ ফৰ্চৰ বনোৱা গৈছিলে ত' চিমিলাৰ লেভেল অফ আপোনালোকে তেওঁলোকক ফেচিলিটিজ দিব লাগে আৰ্মছ এণ্ড এমিউনিশ্যনছ দিব লাগে ত' ইট ৱাজ এ ভেৰি কষ্টলি এফেয়াৰ কষ্ট কাটিং কৰিবৰ কাৰণে ক'লে যে যিটো ৰেগুলাৰ আমাৰ আৰ্মি আছে ঠিক আছে সেইটোকে আমি দি দিম সেইটোৱে পুলিচিং ডিউটিজখিনি ল এণ্ড অৰ্ডাৰ যিটো ইণ্টাৰনেল এৰিয়াজ আছে আমাৰ সেইখিনিৰ ল এণ্ড অৰ্ডাৰটো তেওঁলোকেই চাব বাট দেন দ্য কাছাৰ লেভি ৱাজ ফৰ্মড ইন 1835 এই নামটো মনত ৰাখিব হা দ্য কাছাৰ লেভি ঠিক আছে বাই দ্য চিভিল চাৰ্ভিচ অফিচাৰ ইন চাৰ্জ অফ নগাঁও ডিষ্ট্ৰিক্ট মিষ্টাৰ গ্ৰাঞ্জ আৰু এখেতে এই কাছাৰ লেভিটো কিয় ফৰ্ম কৰিছিলে নতুন কিছুমান ছেটেলমেণ্ট এৰিয়াজ আছিলে এণ্ড টি ষ্টেটছ আছিলে এই টি ষ্টেটছটোৰ ল এণ্ড অৰ্ডাৰটো মেইনটেইন কৰিবৰ কাৰণে তেওঁ এই ধৰণৰ এটা ফ'ৰ্চ বনালে এণ্ড 3 years later a similar body called the যোৰহাট militia was also formed তো লাহে লাহে এনেকুৱাকৈ ৰেগুলাৰ আৰ্মিৰ লগতেই কিছু সংখ্যক জাগাৰ ছেটেলমেণ্টছবিলাকৰ ল এণ্ড অৰ্ডাৰটো চাবলৈ এনেকুৱা ধৰণৰ ফ'ৰ্চেছ কিছুমান বনোৱা হৈছিলে তাৰে পিছত আৰু এনেকুৱাকৈ বহুতো এনেকুৱা সৰু সৰু ফ'ৰ্চ জোৰা লাগি the Police Act of 1861 was introduced in Assam and in 1862 the Criminal Procedure Code was also brought into operation in the same year তো আমাৰ এটা ল আহি গ'ল CRPC বুলি যে কয় right CRPC আহি গ'ল 1862 and several new branches and battalions got added যেনেকৈ মই ইয়াতে কাছাৰ লেভি আৰু যোৰহাট মিলিচিয়াৰ কথা ক'লোঁ সেনেকুৱাকৈ আৰু বেলেগ বেলেগ বেটালিয়নছ এড হৈ গৈ থাকিলে এণ্ড দেন ফাইনেলি আপোনালোকে শ্ৰেটো যদি দিব লাগে পুলিচ ডে আমাৰ যিটো আজিও চেলিব্ৰেট কৰা হয় IPS 𝐤𝐻 who took over the Assam Police Chief on October 1st in 1951 তেখেতৰে কমেমৰেশ্যনত
আজিলৈকে আসাম পুলিচ ডে বুলি সেলিব্ৰেট কৰা হয় 1 অক্টোবৰ তাৰিখত ৰাইট এই বস্তুটো আপোনালোকে মনত ৰাখিব ইয়াতে বহুত আৰু হিষ্ট্ৰী সোমাই আছে যদি হিষ্ট্ৰীখিনি আপুনি আৰু ডিটেইলছত জানিব বিচাৰে কমেন্ট সেকশনত জনাব মই বেলেগ এটা ভিডিঅ' কৰি মানে এটা পুৰা ফুল ডিটেইলছ আছে হিষ্ট্ৰী অফ আসাম পুলিচ বাট এইখিনি এটলিষ্ট যদি ক'ব পাৰে বা কমলেশ্বৰ সিংহৰ নামটো কয় এটা ভাল ইম্প্ৰেশ্যন পৰিব এক্সামিনাৰৰ মাইণ্ডত যে APS যদি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছে দ্য বয় অৰ দ্য গাৰ্ল নোজ এবাউট ইট আচ্ছা এইখিনিতো ব্ৰিফ হিষ্ট্ৰী হ'ল এতিয়া আজিৰ দিনত কি কি ডিউটি আছে APS যিসকলে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে তেওঁলোকক এইটোৱে প্ৰথম প্ৰশ্ন সোধে হোৱাট আৰ দ্য ডিউটিজ অফ এ পুলিচ অফিচাৰ আৰু আপোনালোকে সেই ডিউটিজখিনিয়ে ক'ব নোৱাৰে ইণ্টাৰভিউত গৈ কিনে ৰাইট ত' ল এণ্ড অৰ্ডাৰটো চবেই জানে এইটো কয় ক্ৰাইম কণ্ট্ৰল ক্ৰাইম মিটিগেশ্যন অলছ' ইজ এ ডিউটি এইটো বস্তু বহুতে মিছ কৰি যায় ক্ৰাইম কণ্ট্ৰলটোতো কৰিব লাগিব বাট ক্ৰাইমটো যাতে আগন্তুক দিনত কমি আহে কেনেকৈ মিটিগেট কৰিব পাৰোঁ সেইটো বস্তু আপোনালোকে চাব লাগিব ইণ্টেলিজেঞ্চ এইটো বস্তু আপোনালোকে নকয় ইণ্টেলিজেঞ্চ মানে ক্ৰাইম এটা হোৱাৰ আগতে যদি আমি ইণ্টেল গেডাৰ কৰি সেই ক্ৰাইমটোক ৰখাব পাৰোঁ যিটো আমাৰ বা চিক্ৰেট চাৰ্ভিচ অফিচাৰ্ছবিলাকে কৰে সেই কামটো কৰে ইনভেষ্টিগেট তাৰে কাৰণেও ডেডিকেটেড ডিপাৰ্টমেণ্ট আছে কোনটো ডিপাৰ্টমেণ্টে কৰে মই সেইবিলাকো ক'ম আজি এই ভিডিঅ'টোত ইনভেষ্টিগেশ্যন এণ্ড দেন VIP security is also one of the tasks of Assam Police. So বহুত এটা ডাইভাৰ্ছ ফ'ৰ্চ হয় লিডাৰশ্বিপ your passion your dedication towards protecting the motherland will be tested each and every minute of your service right বলকচোন চাওঁ আৰম্ভণি হয় ইয়াতে চাওক কেৰিয়াৰ প্ৰগ্ৰেশ্যন কেনেকৈ হয় ফাৰ্ষ্ট অফ অল ইয়াতে IPS লিখা আছে এইটো মই APSৰ বিচাৰি নাপালোঁ এই ধৰণে তো ইয়াতে চব APS লিখা থাকিব হা এনেকুৱাকৈ প্ৰতিটো হেৰিত আপোনাৰ APSৰ ষ্ট্ৰেপটো থাকিব আৰু ঠিক এক্সাম ওলাই কিনে আপোনালোকক এটা ষ্টাৰ দিয়া হয় তাৰে পিছত দুটা ষ্টাৰ দিয়া হয় এই ডিউৰিং দ্য একাডেমি ডেইজ এণ্ড দেন যেতিয়া আপুনি ট্ৰেইনিং কমপ্লিট কৰে 3টা ষ্টাৰ দিয়া হয় DSP বা DYSP ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচৰ ৰেংকটো আপোনাক দিয়া হয় বাট ইনিচিয়েলি ইউ ষ্টাৰ্ট এজ 1 ষ্টাৰ এণ্ড 2 ষ্টাৰ অ'কে APS ষ্টেপটো লিখা থাকে এণ্ড দেন আফটাৰ DSP ইউ বিকাম ASP অশোক স্তম্ভ লাগি যাব আপোনাৰ আৰু ষ্টাৰ্ছ নাথাকে তাৰপিছত SP হ'লে তাৰে লগত এটা ষ্টাৰ জড়িত হৈ যায় SSP হ'লে 2টা ষ্টাৰ DIG হ'লে অশোকৰ লগত 3টা ষ্টাৰ এণ্ড IG হ'লে আপোনাৰ এটা ক্ৰছ চিম্বল আহি যায় তাৰে লগত ষ্টাৰ এটা এণ্ড DGP হ'লে অশোক এণ্ড ক্ৰছ দিছ ইজ দ্য ব্ৰিফ কেৰিয়াৰ প্ৰগ্ৰেশ্যন এণ্ড দ্য হাইয়েষ্ট ৰেংক ইজ দ্য DGP ইন আ ষ্টেট এই ধৰণে আপোনাৰ গ্ৰুপ A ছাৰ্ভিচৰ পুলিচখিনিৰ আৰম্ভণি হয় DSPৰ পৰা DGP লৈকে মই SI বা সেইসমূহ ছাৰ্ভিচৰ কথা এণ্ট্ৰি কথা এতিয়া নাই পতা আচ্ছা তাৰপিছত একাডেমিত কি হ'ব আপুনি APSC ওলালে APS দিছিলে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তাৰপিছত আপোনাৰ একাডেমি ট্ৰেইনিং থাকে 1 বছৰৰ একাডেমি ট্ৰেইনিং হয় জেনেৰেলি এইটো PTC দেৰগাঁও বুলি কৈছিলে পুলিচ ট্ৰেইনিং চেণ্টাৰ দেৰগাঁও তাতে হৈছিলে কিন্তু এতিয়া ৰিচেণ্টলি লাষ্ট 2 বেটচেছৰ পৰা এইটো নেপাত হৈ আছে নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমি আৰু PTCৰ নামটো চেঞ্জ কৰি লাচিত বৰফুকন পুলিচ একাডেমি কৰি দিছে দেই এইটো মনত ৰাখিব ৰাইট LBPA বুলি কোৱা হয় এতিয়া আচ্ছা এনিৱেজ উইল নট টক এবাউট দিছ ৰাইট নাও আমি নেপাৰ বিষয়ে পাতিম কাৰণ কি যিটো চবতছে ৰিচেণ্ট বেটচ হয় সেইটোৰো ট্ৰেইনিং নেপাত চলি আছে এতিয়া ৰাইট চ' এইটো আছিলে PTCৰ যিটো আপোনাৰ দেৰগাঁৱৰ একাডেমিটো এইটো অসমতে হয় বাট এই নেপাটো যিটো হয় এইটো আপোনাৰ মেঘালয়ত আছে অসমত নাই ৰাইট এইটো আপোনাৰ ট্ৰেইনিং ব্লক হয় আপুনি নেপাৰ চাব পাৰে আৰু তাতকৈও ইম্পৰ্টেণ্ট দিছ ইজ দ্য RP গেট ঠিক আছে এই RP গেটটো কিয় RP গেট বুলি কৈছে ইয়াতে চাব পাৰে আপুনি ইয়াতে 8টা পিলাৰ আছে 1 2 3 4 5 6 7 8 দেখিছেনে ইমেজটো এই 8টা পিলাৰ যে আছে কোৱা হৈছে যে এই একাডেমিটো 8 states of Northeast 8 states of Northeast ৰ কাৰণে বনোৱা হৈছে চ' এভৰি ষ্টেট কেন access this facility in Meghalaya for their training purposes right আৰু ইয়াতে অকল আপোনাৰ DSP ট্ৰেইনিং নহয় SI ট্ৰেইনিংও হয় so SI ট্ৰেইনিং along with that DYSP ট্ৰেইনিংও ইয়াতে কৰোৱা হয় both the entries কাৰণে আচ্ছা আচ্ছা ট্ৰেইনিং ডেজত কি ধৰণে আপোনাৰ হ'ব RP গেটটো মই বুজালো ট্ৰেইনিং ব্লক ইটছ এ ভেৰি বিউটিফুল কেম্পাছ ইয়াতে আপোনাৰ মৰ্ণিং ৰুটিনছ থাকিব ৰাতিপুৱা সোনকালে উঠিব লাগিব পুলিচ ছাৰ্ভিচত যদি যাব বিচাৰিছে ৰুট মাৰ্চেছ থাকে মৰ্ণিং PT হয় দেন ব্ৰেকফাষ্ট হ'ব
দেন একাডেমিক সেশনছ থাকে, ক্লাছৰুমছ থাকে, দেন ইভিনিঙত আপোনাৰ গৈ কিনে অলপ স্পৰ্টছ এণ্ড ৰিক্ৰিয়েশ্যন হয়, এণ্ড দেন আপোনাৰ দিনটো শেষ হয়। এই এটা হেক্টিক শিডিউলত আপুনি চলিব লাগিব। ভেৰি লেছ লিভছ, মোবাইল চুবলৈ টাইম নাপাব, মোবাইল চুলে কেতিয়াবা টাৱাৰ নাপাব। একাডেমি লাইফ ইজ একাডেমি লাইফ, বাট ইউ উইল হেভ দ্য প্ৰাইড অফ দ্যাট ইউনিফৰ্ম, দ্যাট ষ্টাৰ অন ইয়ৰ শ্বল্ডাৰ্ছ, ৰাইট? সেই বস্তুটো আপোনালোকে উপভোগ কৰিবলৈ পাব ইয়াতে স্বতঃস্ফূৰ্তভাৱে। আচ্ছা, এই নেপাৰ যিটো হয়, ইয়াতে চাওক পাছিং আউট পেৰেড এটাও হয়, POP বুলি যিটো কয়, যেনেকৈ আপোনাৰ আৰ্মি বা নেভিত হয়, সেই ঠিক তেনেধৰণেই আপোনাৰ ইয়াতে পাছিং আউট পেৰেড হ'ব ফাইনেলি। এটা চাওক আপোনাৰ আৰ্মছ ট্ৰেইনিঙো হ'ব। আৰু পিটিত বহুতে সোধে ছাৰ কেনেকুৱা ধৰণৰ পিটি হয়। ত' মৰ্ণিং আপোনাৰ এটলিষ্ট 5 কিলোমিটাৰ ৰান এটাৰ কাৰণে আপুনি ৰেডি থাকিব লাগিব। ইউ শ্বুড বি এবল টু ৰান 5 কিলোমিটাৰ্ছ। এক্সেক্ট ষ্টেটিষ্টিক্স মই ইয়াতে নাজানো, বাট বিকজ previously I come from defense background, so you should know that currently Navy and Air Force, because my Navy background of asilo, so this is the statistics that is going on. 2.4 kilometers you should be able to run in 12.5 minutes. This is just for passing mark, not a very outstanding rank. 8.5 minutes manot hole apunar outstanding category apuni fall kore. So you should try to run. Jodi apuni policeot jabo bisare etiao run koribole chesta koribo lage. 20 kilometer route marches hobo apnalokor hokolure hobo. 20 kilometer route marches মেল ফিমেল সকলোৰে হ'ব। তাৰে লগত যিটো আপোনাৰ বেটেল প্ৰফিচিয়েঞ্চি টেষ্ট BPTও হ'ব, ৰাইট? যেনেকৈ CRPFত BPT কৰোৱা যায়, CRPFৰ BPTটো আই বিলিভ য়েছ 8 কিলোমিটাৰ্ছ ৱেইট 5 kg বেটেল লোড, আৰু এইখিনি কৰিব লাগে আপুনি 35 মিনিটছত। মোৰ বহুতো ষ্টুডেণ্টছে এতিয়া চাৰ্ভ কৰি আছে, চ' এইখিনি মই এক্সেক্ট ষ্টেটিষ্টিক্স ৰাইট নাও এতিয়া কি চলি আছে মই দিব পাৰিছোঁ, ৰাইট? আমাৰ দিনত অলপ বেলেগ আছিলে, ইয়াতকৈ আৰু অলপ প্ৰফিচিয়েণ্ট লগা হৈছিলে, বাট দেৰ আৰ চাৰ্টিন ৰিলেক্সেশ্যনছ। ত' এইবিলাকতো আপোনাৰ ডিফেন্স ফৰ্চেছৰ কাৰণে হৈ গ'ল। আই এম প্ৰিটি চিয়'ৰ কি পুলিচ ফৰ্চেছত অকণমান ৰিলেক্সেশ্যন দিব, বাট ইউ শ্বুড ট্ৰাই টু হিট দিছ নাম্বাৰ্ছ। টিল ডেট বিশ্বাস কৰক, মই আজিও ৰান কৰোঁ, এণ্ড ইট হেল্পছ নট জাষ্ট ফিজিকেলি বাট অলছ' মেণ্টেলি। ত' আপোনালোকেও যদি এটা ফিট মানুহ হ'ব বিচাৰে, তেনেহ'লে নট জাষ্ট ফৰ পুলিচ ছাৰ্ভিচ, ACSত গৈও আপোনালোকে এনেকুৱা ধৰণৰ কিছুমান নাম্বাৰ্ছ হিট কৰিবলৈ ট্ৰাই কৰিব লাগে। ত' ফাইনেলি ৰুট মাৰ্চ হ'ব, জংগল, আপুনি জংগলত যাব লাগিব। আৰ্মি এটেচমেণ্টটো হয়, আই উইল শ্ব' ইউ চাম পিকচাৰ্ছ, ভাল লাগিব আপোনালোকৰ। এনেকুৱা ধৰণৰ চাওক, ত' আৰ্মি এটেচমেণ্টটো হ'ব, ইণ্ডিয়ান আৰ্মিৰ লগত আপোনালোকে এটেচমেণ্ট হ'ব। জম্মু কাশ্মীৰ যাব, তাতে আপোনালোকে তেওঁলোকৰ টেকটিক্সবিলাক শিকিব, বেটেল কেনেকৈ হয়, হাউ ডু ইউ উইন দ্য থিংছ, কেনেকৈ আপুনি এটা ইনভেষ্টিগেশ্যন কৰিব পাৰে সেই বেটেল গ্ৰাউণ্ডতে, হোৱাট আৰ দ্য মিলিটাৰী টেকটিক্স, কেনেকুৱা ষ্ট্ৰেটেজিক লোকেশ্যনছত আপোনালোকে নিজৰ হাইড আউটছ ছেট আপ কৰিব পাৰে, কেম্পিং কেনেকৈ কৰিব পাৰে, ফুড কিমান আপোনালোকে কনজিউম বা লৈ যাব নিজৰ বেকপেকছত, এমিউনেশ্যনছ কিমান হোল্ড কৰিব পাৰে। এমিউনেশ্যনটো ওলোৱাৰো এটা টেকনিক থাকে। once you are trained you will know মেগজিনটো ওলোৱাৰো এটা টেকনিক থাকে। ইউ ডোণ্ট টেক আউট মেগজিন ইন এ ৰেণ্ডম ৱে, you have to limit your movement যিমান পাৰি। So those kind of things will be also very beautifully taught. কিন্তু নেপাৰ এটা ক্ৰিটিচিজম মই ৰিচেণ্ট বেটছৰ পৰা শুনিছোঁ APS অফিচাৰ্ছৰ, যে তেওঁলোকে ফিজিকেলত বহুত ষ্ট্ৰেছ কৰে, বাট তেওঁলোকে যিটো ইনভেষ্টিগেটিভ উইং হয় সেইটো বস্তু কিন্তু ডিষ্ট্ৰিক্টত অহাৰ পিছতহে শিকিবলৈ পায়। ন' ডাউট দেৰ উইল বি একাডেমিক ছেশ্যনছ ইন নেপা। চব ট্ৰেইনিং একাডেমিৰে কিছুমান পজিটিভছ থাকে, নেগেটিভছ থাকে। দিছ ইজ হোৱাট আই হেভ হাৰ্ড, আই কেনট কনক্লুড, ঠিক আছে? যে নেপাত ফিজিকেলি ইউ উইল বি ভেৰি চাউণ্ড, মানে ৰগড় কে ৰখ দেগা, ঠিক আছে? আচ্ছা, পুছআপছ, চিনআপছ এইবিলাকো প্ৰেক্টিছ কৰি ল'ব, আই ফৰগট টু টেল ইউ, ঠিক আছে? বডি ৱেইট, চিনআপছ, পুছআপছ এইবিলাক আপোনালোকে ভালকৈ প্ৰেক্টিছ কৰি ল'ব, এণ্ড ইউ উইল এনজয় দ্য লাইফ। কিন্তু ইয়াতে মনত ৰাখিব, ফিজিকেলছৰ ওপৰত বেছি মানে ফ'কাছ কৰা হৈছে। হৰ্চ ৰাইডিঙো থাকিব, ন, স্পৰ্টছো থাকিব, য়োগা ছেশ্যনছ থাকিব, অল দিছ থিংছ উইল বি দেৰ। বাট ইছ্যু ইজ কি ইনভেষ্টিগেটিভ উইংটোৰ কাৰণে বোলে প্লিজ লাষ্ট বেটছৰ, এই কাৰেণ্ট বেটছৰ নহয়, লাষ্ট বেটছৰ অকণমান ক্লাছেছ কমকৈ হৈছিলে, বাট তেখেতসকলে যেতিয়া ডিষ্ট্ৰিক্ট পষ্টিং পালে দেন দে গট টু ন' আ লট এবাউট ইট। চ' এনিৱেজ আপোনালোকৰ যিটো ACSৰ নিচিনা এওঁলোকৰ ছাৰ্ভিচটো নহয় যে এক্সাম ক্ৰেক কৰাৰে 2 week ইণ্ডাকশ্যন ট্ৰেইনিং হ'ব এণ্ড দেন ইউ ডাইৰেক্টলি গেট টু এ ডিষ্ট্ৰিক্ট। 1 বছৰ আপুনি ট্ৰেইনিং একাডেমি লাইফত থাকিব, আৰু তাৰপিছত মই ক'ম। আৰু এইখন চাওক, নতুন আমাৰ লাচিত বৰফুকন পুলিচ একাডেমি, ৰাইট? PTCক ৰিভেম্প কৰি এইটো বনোৱা হৈছে। আচ্ছা, ট্ৰেইনিংটো তাৰপিছত আপোনালোকে চাওক 45 days বেটালিয়ন ট্ৰেইনিং হয়, ঠিক আছে? 1 বছৰটো আপুনি কি কৰিলে,
একাডেমি ট্ৰেইনিং কৰিলে, নেপাত কৰিলে, তাৰপিছত 45 ডেইজৰ বেটালিয়ন ট্ৰেইনিং হয়। এই বেটালিয়নবিলাক যে থাকে APB আছাম পুলিচ বেটালিয়নছ, এই বেটালিয়নছবিলাকত আপোনালোকৰ যিকোনো এটা বেটালিয়নৰ COৰ আণ্ডাৰত আপোনাৰ ট্ৰেইনিং কৰা হ'ব। CO মানে কমাণ্ডিং অফিচাৰ বা কমাণ্ডেণ্ট, ঠিক আছে। এণ্ড দেন আপোনাৰ 1 বছৰৰ আগত ডিষ্ট্ৰিক্ট ট্ৰেইনিং হ'ব। এই ডিষ্ট্ৰিক্ট ট্ৰেইনিঙত আপোনাৰ DYSP ৰেংক থাকিব, বাট ব্ৰেকেটত এটা P থাকিব, প্ৰবেশ্যন, DYSP আণ্ডাৰ প্ৰবেশ্যন, ঠিক আছে। এইটো আকৌ 1 বছৰ থাকিব। 1 বছৰ একাডেমি ট্ৰেইনিং, 45 দিন আপোনাৰ বেটালিয়ন ট্ৰেইনিং, আৰু তাৰপিছত আকৌ 1 বছৰ আপোনাৰ এনেকুৱা ধৰণৰ যিকোনো এখন ডিষ্ট্ৰিক্টত আপোনাক পষ্টিং দিব, যিকোনো এখন পুলিচ থানাত আপোনাক এটাচমেণ্ট দিব। আৰু ইয়াতে ঠিক 1 বছৰ আপুনি এখন পুলিচ থানাতে নাথাকে। ইউ উইল হেভ পুলিচ ষ্টেচনছ, ইউ উইল হেভ পুলিচ ৰিজাৰ্ভছতো আপোনাৰ পষ্টিং হ'ব, SP অফিচত এটাচমেণ্ট হ'ব, ক্ৰাইম ব্ৰাঞ্চত এটাচমেণ্ট হ'ব, ESP হেডকোৱাৰ্টাৰ্ছত এটাচমেণ্ট হ'ব, SDPOৰ অফিচৰ লগত, সাব ডিভিজনেল পুলিচ অফিচৰ লগত এটাচমেণ্ট হ'ব। আৰু এইসকল চব বস্তু মই বুজাম, পুলিচ ৰিজাৰ্ভ কি হয়, SP অফিচ কি হয়, ক্ৰাইম ব্ৰাঞ্চ কি হয়, মই এইবিলাক বস্তু ভিডিঅ'টোৰ ছেকেণ্ড হাফত বুজাই আছোঁ। কিন্তু আপুনি বুজক যে এই যে 1 বছৰ একাডেমি ট্ৰেইনিং, এখন একাডেমিতে আপুনি থাকিব, মাজে মাজে আপুনি আৰ্মি এটাচমেণ্টত যাব বা বেলেগ বেলেগ ইনষ্টলেশ্যনছত যাব। কিন্তু ডিষ্ট্ৰিক্ট ট্ৰেইনিং ইজ ভেৰি ইণ্টাৰেষ্টিং। বেলেগ বেলেগ জেগাত আপোনালোকে ইনফ্ৰিকুৱেণ্ট ইণ্টাৰভেলছ, জেনেৰেলি 15-20, 1 মাহ এনেকুৱা ধৰণৰ এটা মানে ডিউৰেশ্যন থাকে। ইট ইজ ফ্লেক্সিবল, চ' মই অভাৰঅল ব্ৰেকআপটো দিয়া নাই। এই ধৰণে আপোনাৰ জুনিয়ৰ গ্ৰেড DYSP প্ৰভিজনৰ আপোনাৰ কৰ্মজীৱনটো আৰম্ভ হয় এই প্ৰকাৰে। 2 বছৰৰ এটা ভাল ট্ৰেইনিঙৰ লগত আপুনি নিজৰ ছাৰ্ভিচটো আৰম্ভ কৰে। তাৰে পিছত আপুনি এজন ফুল ফ্লেজেড DSP হয় বা এছিষ্টেণ্ট কমাণ্ডেণ্ট হয়, AC। DSP হ'ব জেনেৰেলি আপোনাৰ যিকোনো ডিষ্ট্ৰিক্টত যদি আপুনি পষ্টেড হয়, আৰু AC হ'ব যদি আপুনি যিকোনো বেটালিয়নত পষ্টিং হয়, ঠিক আছে। এইটো বেছিক ডিফাৰেঞ্চ। আচ্ছা, বেটালিয়ন আৰু ডিষ্ট্ৰিক্টৰ কি ডিফাৰেঞ্চ হয়? ডিষ্ট্ৰিক্টত পষ্টিং হ'লে আপুনি ল এণ্ড অৰ্ডাৰ, ইনভেষ্টিগেশ্যন এইবিলাকত থাকিব। বেটালিয়নৰ কামটো হৈছে যে কেতিয়াবা যদি ডিষ্ট্ৰিক্ট পুলিচতকৈ বেছি ফ'ৰ্চ লগা হয়, ইফ ইউ নিড এক্সট্ৰা মেন পাৱাৰ, ৰিজাৰ্ভ পুলিচ ৰখা হয়, ট্ৰেইনড আৰ্মড কমাণ্ডোজ ৰখা হয়। ইমিডিয়েটলি ধৰক ক'ৰবাত মব ভাইলেঞ্চ হৈছে, কিবা যদি ধৰ্ণা প্ৰদৰ্শন হৈছে, ভাইলেঞ্চ বেছিকৈ হৈছে, ইমিডিয়েটলি উইল কল দ্য বেটালিয়নছ নিয়াৰ বাই ইউ, এণ্ড বেটালিয়নৰ কমাণ্ডোজবিলাক আহি যাব টু এছিষ্ট দ্য ডিষ্ট্ৰিক্ট পুলিচ। বেটালিয়নৰ সেইটো কাম। That is the primary objective. তাৰে উপৰিও আৰু বেলেগ বেলেগ অবজেক্টিভছত আপোনালোকক খটোৱা হ'ব পাৰে। আচ্ছা, DSP BIEO কি হয়? ব্যুৰ' অফ ইনভেষ্টিগেশ্যন অফ ইকনমিক অফেন্সেছ। আপুনি DSPও এতিয়া অকল ডিষ্ট্ৰিক্টত নহয়, পুলিচ থানাত জেনেৰেলি আইডিয়েলি দিয়া যায় আণ্ডাৰ এনি SP অফিচ, এনি ইন আ পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্ট, বাট DSP BIEO থাকে। এইখিনি বস্তু বহুত নাজানে, সেইটো কাৰণে মই কৈছোঁ। ডিষ্ট্ৰিক্টটোতো ইটছ দ্য মষ্ট কমন থিং। BIEO থাকে। CM ভিজিলেন্সতো DSP এজন থাকে। CM ভিজিলেন্সৰ কাম হৈছে এণ্টি কৰাপশ্যন। CMৰ ডাইৰেক্ট চেলৰ আণ্ডাৰত CM ভিজিলেন্স চেল থাকে, তাৰে আণ্ডাৰত আপুনি এণ্টি কৰাপশ্যন মেজাৰ্ছবিলাক চাব উইদিন দ্য ষ্টেট। VIP ছিকিউৰিটিৰ কাৰণেও আপোনাক এমপ্লয় কৰা হ'ব পাৰে, গভৰ্ণৰ ছিকিউৰিটি হ'ব পাৰে, CM ছিকিউৰিটি হ'ব পাৰে। CID, আচ্ছা, CID আৰু ক্ৰাইম ব্ৰাঞ্চৰ ডিফাৰেঞ্চটো মই অলপ পিছত আপোনালোকক বুজাম, কোনোবাই জানে যদি কমেণ্ট ছেকশ্যনত। CM ছিকিউৰিটিটো মই ক'লোৱে। এণ্ড দেন উইদিন দিছ DSPৰ নেক্সট আপোনাৰ প্ৰমোশ্যনটো SDPOৰ হয়, ছাব ডিভিজনেল পুলিচ অফিচাৰ। DSPৰ এটা ৰেংক ওপৰত হ'লে প্ৰমোশ্যন হ'ব আপোনাৰ। জেনেৰেলি 4-5-6 বছৰত এইটো প্ৰমোশ্যন আপোনালোকে এক্সপেক্ট কৰিব। দিছ ইজ হাউ দ্য টাৰ্মছ গো অন। তাৰে পিছত এডিশ্যনেল SP হৈ যায়। এই যে মই আপোনাক কৈছোঁ 3টা ষ্টাৰৰ পৰা এটা অসুখ লাগি যাব আপোনাৰ, ষ্টাৰকেইটা গুচি যায়। আৰু বা 2IC বুলি কয়, ছেকেণ্ড ইন কমাণ্ড। 2IC মানে ছেকেণ্ড ইন কমাণ্ড। এইটো জেনেৰেলি 8 বছৰৰ ছাৰ্ভিচৰ পিছত পায়। প্ৰথম 8 বছৰ আপোনালোকে DSP আৰু SDPO হৈ কটালে, তাৰে পিছত আপুনি ASP হ'ব, অৰ এলছ ডিপেণ্ডিং অন দ্য ভেকেঞ্চি। বহুতে সুধিছে ছাৰ কেনেকৈ ডিটাৰমাইন হয়? য'ত ভেকেঞ্চি আছে, ধৰক 2ICৰ ভেকেঞ্চি নাই, ASPৰ ভেকেঞ্চি, ASP হ'লে আপুনি ল'লে, বা ASPৰ ভেকেঞ্চি নাই, 2ICৰ আছে, 2IC হ'লে। 2IC is again in battalion. What is the difference between 2IC and ASP? ASP is in district or all of these branches, or else 2IC is in a battalion. ঠিক আছে? Sir, ASP ক'ৰ থাকে? হেডকোৱাৰ্টাৰ থাকে। যিটো হেডকোৱাৰ্টাৰ হ'ব আপোনাৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ, সেই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত এজন ফাইনেন্স ASP থাকে, ASP ফাইনেন্স, ASP এডমিনিষ্ট্ৰেশ্যন থাকে। আৰু এই দুইজনৰে জেনেৰেলি ডিষ্ট্ৰিক্টবিলাকত এটাই থাকে, আৰু এই দুইজনৰে টাস্ক হৈছে যে SPক কেনেকৈ আমি মানে এছিষ্ট কৰিব পাৰোঁ। অভাৰঅল হেড ইজ চুপাৰিনটেণ্ডেণ্ট অফ পুলিচ, SP। কিন্তু SPক এছিষ্ট কৰিবলৈ ফাইনেন্স এডমিনিষ্ট্ৰেশ্যনৰ হেড আপোনাক যদি হেডকোৱাৰ্টাৰত পষ্টিং হৈছে।
বোলে হেডকোৱাৰ্টাৰত ভেকেঞ্চি নাছিলে ছাৰ বা আছিলে মোৰ এইটো পষ্টিং নালাগে আই ডোণ্ট ৱান্ট আ এছিষ্টিং থিং আই ৱান্ট টু বি ডাইৰেক্টলি ASP ক্ৰাইম ব্ৰাঞ্চৰ ASP হ'ব পাৰে বা CID ASP হ'ব বিচাৰিছোঁ CID ASP হ'ব পাৰে স্পেচিয়েল ব্ৰাঞ্চৰ ASP কাহিলীপাৰাত যিটো আপোনাৰ হেডকোৱাৰ্টাৰ আছে স্পেচিয়েল ব্ৰাঞ্চ কাহিলীপাৰা হেডকোৱাৰ্টাৰত আপুনি আহি কিনে ASP হৈ বহি থাকিব পাৰে right so these kind of things all depends on the vacancy ক'ত আপোনাৰ সময়ত 8 বছৰ কমপ্লিট হ'ল কেতিয়া আৰু কেনেকৈ আপোনাৰ ভেকেঞ্চি হ'ল তাৰে পিছত নেক্সট প্ৰাইম পষ্টিং you will have to serve ঠিক আছে around 13 years as DSP মানে 13 years of service 13-15 বছৰ চাৰ্ভ কৰাৰ পিছত আপুনি সিনিয়ৰ গ্ৰেড পাব বা সিলেকশ্যন গ্ৰেড পাব এণ্ড দেন ইণ্ডিপেণ্ডেণ্ট চাৰ্জ পাব আপুনি এখন জিলা পাব দিছ ইজ দ্য মিনিমাম কেতিয়াবা ইয়াতকৈ বেছিও লগা হৈছে ঠিক আছে এণ্ড দিছ ইজ দ্য প্ৰাইম পষ্টিং একচুৱেলি কাৰেণ্টলি যদি আপুনি চব APS অফিচাৰ চাই 13 বছৰতকৈ বহুত বেছি লাগিছে 20-25 বছৰ লাগিছে ইনফেক্ট APS অফিচাৰ্ছৰ চবতছে চিনিয়ৰ মোষ্ট পষ্টেই হৈছে SP এণ্ড কমাণ্ডেণ্ট ৰাইট বেটালিয়নত কমাণ্ডেণ্ট হৈ গ'ল ডিষ্ট্ৰিক্টত SP হৈ গ'ল বাকীবিলাক APSৰ কি হৈছে বাকীবিলাক APS হয়তো IPS হৈ কিনে আৰু চিনিয়ৰ পষ্ট পাইছে বা নহয়তো ৰিটায়াৰ হৈ গৈছে খুব কেইটামান ৰেয়াৰলি SSP হ'ব পাৰে মই এইটো বস্তু আপোনাক বুজাই আছোঁ অকণমান সময় দিয়ক IPSৰ কথাটো পিছত বুজাই আছোঁ ফাৰ্ষ্টত SPটো চাওঁ আমি SP হোৱাৰ লগে লগে আপোনালোকৰ দায়িত্বখিনি চাওক মই দায়িত্বখিনি আগতেই কৈছিলোঁ বাট হোৱাট ইজ দ্য ডিফাৰেঞ্চ ইজ you will now be suddenly the head of and all of these things in your district আপোনাৰ জিলাখনৰ গোটেইখিনি বস্তু ল এণ্ড অৰ্ডাৰ হওক ইনভেষ্টিগেশ্যন হওক ট্ৰেফিক মেনেজমেণ্ট ইয়াতে মই ট্ৰেফিক লিখাই নাই ট্ৰেফিক মেনেজমেণ্ট হওক ঠিক আছে DIG ট্ৰেফিকে আপোনাক ফোন কৰি থাকিব there is a IGP ট্ৰেফিক there is a DIG ট্ৰেফিক IPS অফিচাৰ্ছ হয় এওঁলোকে তোমাৰ জিলাত ইমান ট্ৰেফিক কিয় লাগে অল দিজ ৰোড এক্সিডেণ্টছ কেনেকৈ কমাবা ল এণ্ড অৰ্ডাৰ কেনেকৈ কমাবা কনভিকশ্যন ৰেটছ কেনেকৈ বঢ়াব পাৰি What is the difference between CBI and the state police? CBI has a much higher conviction rate, around 70%. So conviction rate বঢ়াব লাগিব cases register হৈছে নাই FIRs টাইমত ফাইল হৈ আছে নাই cross checking of all the data all the registers all the policies digitization হৈ আছে নাই data right all these kind of things intelligence gathering কেনেকুৱা হৈ আছে right all these things VIP security আপোনাৰ জিলাত যদি কোনোবা VIP আহিছে কেনেকৈ আপুনি সিকিউৰ কৰিছে তেওঁ all these things you will get a very lucrative office আপুনি চাব পাৰে এনেকুৱা ধৰণৰ অফিচ থাকে এনেকুৱা ধৰণৰ গেট থাকিব কমপ্লিটলি সিকিউৰ্ড বাংলো থাকিব আপোনালোকৰ ঘৰ বাংলো গাড়ী ফেচিলিটি সকলোখিনি থাকিব ঠিক আছে ইনফেক্ট মই ক'ম যে ফেচিলিটিজ আৰ দ্য মোষ্ট এট দ্য প্ৰাইম লেভেল ইন দ্য APS কম্পেয়াৰ্ড টু এনি আদাৰ চাৰ্ভিচ ৰাইট বাট ইছ্যু ইজ কি ইটছ এ 24/7 চাৰ্ভিচ বহুতে সেই বস্তুটোৱে বেয়া পায় যে ছাৰ ইয়াতে কোনো অফিচিয়েল টাইম নাই আপুনি যদি চাৰ্ভিচ ৰুলছো চাই দেৰ ইজ ন' টাইম মানে ACSৰ এটলিষ্ট এটা অফিচ টাইম থাকে যে অ'কে আই উইল ডু ৱৰ্ক আফটাৰ দিছ অলছ' 7 PM 6 PM পিছত জেনেৰেলি ইউ আৰ নট এক্সপেক্টেড টু বি এট অফিচ বাট APSৰ এনেকুৱা একো টাইম নাই APSত ডাইৰেক্টলি আপোনাক SP ছাৰে ক'ব DSP এজনক যে এই এৰিয়াটো আজি চাই দিবা এতিয়া চাই দিবা মানে কেতিয়ালৈ চাই দিবা কি চাই দিবা একো নাই তাতে থাকি কিনে চাব লাগে নে ঘৰত শুই শুই চাব লাগে দেট ইজ ন' ক্লেৰিটি বাট এনিথিং গ'জ ৰং ইন দেট এৰিয়া দেট নাইট ইউ আৰ ৰেছপনচিবল কাৰণ কি SP ছাৰে কি কৈছিলে এই এৰিয়াটো চাই দিবা অফেন এট টাইমছ একো নহয় কিন্তু যিদিনাখন হয় আৰু আপুনি যদি সিদিনাখন নাই দেন ইউ আৰ গন চ' দ'জ কাইণ্ড অফ থিংছ আৰ দেয়াৰ চ' ইটছ এ ভেৰি ৰেছপনচিবল চাৰ্ভিচ যিবিলাক মানুহে চাৰ্ভ কৰিব বিচাৰিছে ন যাৰ সেই ইউনিফৰ্মৰ জজবাটো আছে ন অনলি দ'জ কাইণ্ড অফ পিপল শুড কাম হিয়াৰ ৰাইট ইউ উইল এনজয় দিছ লাইফ আচ্ছা তাৰে পিছত ডাঙৰ প্ৰশ্নটো হ'ল যে IPS প্ৰমোশ্যন কেনেকৈ হয় চব IPS প্ৰমোশ্যনৰ মই গোটেইখিনি বস্তু বুজাই দিওঁ চবতছে ডাঙৰ কথাটো হ'ল যে এইটো আপোনাৰ আসাম মেঘালয়া কাডাৰত এটা প্ৰেচিডেঞ্চিয়েল নমিনেশ্যন হ'ব যেনেকৈ ৰেগুলাৰ ৰিক্ৰুইটমেণ্ট দি IPS এজনে যেনেকুৱা প্ৰেচিডেঞ্চিয়েল নমিনেশ্যন দি IPSত ভৰ্তি হয় ঠিক তেনেধৰণেই আপোনাৰ ইয়াতে নমিনেশ্যন হ'ব দেৰ ইজ ন' ডিফাৰেঞ্চ বিটুইন আ ৰেগুলাৰ IPS এণ্ড দ্য ষ্টেট কাডাৰ IPS ষ্টেট কাডাৰৰ পৰা যিবিলাকে নমিনেটেড IPS হ'ব আফটাৰ গেটিং দ্য নমিনেশ্যন অফ কোৰ্ছ বাট নমিনেশ্যনটো পাবলৈ কি এটা ফৰ্মুলা নিৰ্ধাৰিত কৰা হয় এণ্ড দেট ফৰ্মুলা ইজ ডিপেণ্ডেণ্ট অন UPSC সেই ফৰ্মুলাটো ডিচাইড কৰে মাল্টিপল ফেক্টৰ্ছ থাকে উই ডোণ্ট ষ্টিল আজিলৈ সেইটো অপেনত ক'তো নাই উই ডোণ্ট ন' দ্য ফৰ্মুলা বাট দেখা গৈছে যে পিপল হু হেভ গুড ACR ৰিপৰ্টছ আপোনাৰ গোটেই চাৰ্ভিচ ষ্টাৰ্টিঙৰ পৰা আৰম্ভ আচ্ছা এনেকুৱা বহুতে ভাবে যে ছাৰ লাষ্টৰ পষ্টিংটোহে চোৱা যায় নেকি সেনেকুৱা নহয় আৰম্ভণিৰ পৰা আপুনি একদম day 1 ট্ৰেইনিং একাডেমীৰ পৰা আপোনাৰ ৰেকৰ্ড চোৱা যাব
So always be a honest and a very transparent officer. কোনো ধৰণৰ বেয়া কাম নকৰিব। Your performances, your achievements, police medals paise negi, president's recommendation paise negi, right? All those kind of things are seen. And then ACR reports, annual confidential report. Moi bhabisilo ACR report of last 2 years choa hoy, but henuka nohoy. All the ACR reports since starting choa hoy. ঠিক আছে, and it should not never be below outstanding or very good category. Gotte service record to kiman around 26-28 years itia choli ase, 26 to 28 years of IPS nomination পাই আছে। মই ৰিচেণ্টলি এজন ছাৰক সুধিছিলোঁ, ঠিক আছে। তো তেখেতে কৈছে এনেকুৱা ধৰণৰ চলি আছে আৰু গোটেই আৰম্ভণিৰ পৰা আপোনাৰ কেতিয়াও আউটষ্টেণ্ডিং বা ভেৰি গুড কেটেগৰীৰ তলত যাব নোৱাৰে। এটা দুটা এক্সেপশ্যনেল কেটেগৰী আমি উই হেভ টু এগ্ৰি ডেট দেৰ ইজ চাম এমাউণ্ট অফ পলিটিক্স অলছ' ইনভলভ, চ' উইল নট গেট ইন টু দ'জ থিংছ। এক্সেপশ্যনছ আৰ ডিফাৰেণ্ট, বাট দিছ ইজ দ্য নৰ্ম। And last but not the least, appointment is done in retrospective basis. বহুতে এইটো দেখি কিনে হতাশ হৈ যায়, স্যাৰ মোৰ ধৰক আজি if you are let's say 2000 born, ঠিক আছে, and you crack the examination in 2030, তো 30 বছৰত আপুনি ধৰক 30 বছৰ বয়সত আপুনি APS হ'ল, তো আপোনাৰ ৰিটায়াৰমেণ্ট 2060 হ'ব। You are born in 2000, 60 years of service, 2060 ৰিটায়াৰ হ'ব আপুনি, ৰাইট? তো যদি মই 30ত সোমাই কিনে 26 ইয়াৰ্ছ লাগে IPS হ'বলৈ, তো দেখোন মই 2056-57 মানতহে IPS হ'ম। তো 3-4 বছৰৰ কাৰণেনো IPS হৈ কি লাভ আছে? বাট সেই বস্তুটো ভুল। ভালকে শুনিব এতিয়া কথাটো, প্লিজ লিসন টু মি কেয়াৰফুলি। এই বস্তুটো আপোনাৰ ভুল। কাৰণ কি, আপোনাক অকল 3 বছৰৰ ছাৰ্ভিচেছ IPS নিদিয়ে। UPSC gives this in the retrospective manner. Retrospective manner মানে কি হয়? হ'ব পাৰে যে আপোনাক IPS প্ৰমোশনটো 2056ত দিছে, কিন্তু you will get the benefits of last 15 to 20 years depending on the formula. এই ফৰ্মুলাটোৰ ওপৰত, যেনেকৈ মই ৰিচেণ্টলি এজন অফিচাৰৰ লগত কথা পাতিছিলোঁ, তেখেতৰো 56 ইয়াৰ্ছত নে 57 ইয়াৰ্ছত তেওঁৰ প্ৰমোশ্যন হৈছিলে APSৰ পৰা IPS, কিন্তু হি গট অল দ্য বেনিফিটছ অফ লাষ্ট 16 ইয়াৰ্ছ, 16 নে 14 ইয়াৰ্ছ, এৰাউণ্ড 16 ইয়াৰ্ছ। মানে আপোনাৰ ৰেট্ৰস্পেক্টিভ মেনাৰত যদিও আপুনি 56ত হৈছে, বাট আপোনাৰ IPS কাউণ্টিংটো হৈ যাব 2050 মানৰ পৰাই বা 46 মানৰ পৰাই। So all the benefits, all the pay, perks, promotions, facilities, everything will be given to you in the retrospective manner. এনেকুৱাকে ধৰা হৈছে যে আপোনাৰ ছাৰ্ভিচ বা পুলিচ ষ্টেট গভৰ্ণমেণ্টে সেই বস্তুটো আপোনালোকৰ অলপ ডিলে চলি আছিলে সেইখন ষ্টেটত, কিন্তু UPSC যিহেতু এতিয়া নমিনেশ্যনটো দিছে, তো আপুনি গোটেইখিনি বস্তু একেলগে পাইছে। So it is not just 3-4 years of service as IPS. Okay, only 16 years he served as APS, even though he got promoted to IPS in 26 years of service, but he served only 16 years as APS. So 10 years he got retrospective benefit. 3-4 বছৰটো থাকিব, তাৰ লগত আকৌ 10 বছৰ ৰেট্ৰস্পেক্ট, তো 15 বছৰমান আপুনি IPS হৈ কাম কৰিলে। So that is the benefit. APS is a very good service এইটো কাৰণে, ৰাইট? এইখিনি বস্তু আপোনালোকে মনোযোগ দিব। আৰু তাৰপিছত IPS হোৱাৰ পিছত প্ৰমোশ্যনখিনি পটক হয়। তো SSP হ'ব, DIG হ'ব, কিছুমানে IGP হৈ ৰিটায়াৰ কৰে, কিছুমানে DIG হৈ ৰিটায়াৰ কৰে আফটাৰ গেটিং ইনটু IPS। ADGP ৰেয়াৰলি, এণ্ড DGP মই মানে এতিয়ালৈকে যিমান শুনিছোঁ ৰেগুলাৰ ৰিক্ৰুইটেড IPS কেইটাই পায়, কাৰণ কি তেওঁলোকৰ প্ৰমোশ্যনটো আৰু জল্দি আগৰ পৰা হৈ যায় আছিলে নহয়, ৰাইট? তো এতিয়া GP সিং ছাৰ আছে আমাৰ DGP হৈ কিনে অসম ষ্টেটৰ, তো তেনেকুৱাকে। তো জেনেৰেলি ইউ কেন গেট আপ টু হিয়াৰ অৰ হিয়াৰ, বাট মোষ্ট DIGটো পাবই আপুনি IPS হোৱাৰ পিছত, আৰু IGPও পাব পাৰে, ৰাইট? ইনস্পেক্টৰ জেনেৰেল অফ পুলিচ। তো এই ধৰণে আপোনাৰ বস্তুখিনি কৰা হয়। এতিয়া ব্ৰাঞ্চেছখিনি যে মই ক'ম বুলি ভাবিছোঁ, এতিয়া কৰ্ম জীৱনৰ সম্পৰ্কে আই থিংক আপোনালোকে ভালেখিনি তথ্য পালে। এতিয়া ব্ৰাঞ্চেছখিনি অকণমান চাই লওঁ চমুকে, ঠিক আছে। প্ৰথম কথাটো, ক্ৰাইম ব্ৰাঞ্চ আৰু CIDৰ কি ডিফাৰেঞ্চ? দেৰ ইজ অনলি ওৱান ডিফাৰেঞ্চ। CID ইজ পেন আছাম। CID ইজ দ্য ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্ট। ক্ৰিমিনেল অফেন্সেছবিলাকেই ট্ৰাই এণ্ড টেষ্ট কৰে, ক্ৰাইম ব্ৰাঞ্চো কৰে, CIDও কৰে। But crime branch is only limited to the district. Every district has their own crime branch under their district SP. SP আণ্ডাৰত তেওঁলোকৰ নিজৰ এটা ক্ৰাইম ব্ৰাঞ্চ থাকে, আৰু সেই জিলাখনৰ সীমাৰ ভিতৰতহে তেওঁলোকে সেই ক্ৰাইমটো চাব পাৰে। কিন্তু দেখা গৈছে নহয় এতিয়া, সেই যে কিছুমান কেছ হয়, ক্ৰাইমটো হয় ইয়াতে, গৈ কিনে তেওঁ লুকাই থাকে ইয়াতে বেলেগ এখন জিলাত, তেতিয়া সেই ডিষ্ট্ৰিক্টৰ ক্ৰাইম ব্ৰাঞ্চে
ইনভেষ্টিগেশ্যনটো ভালকৈ কৰিব নোৱাৰে এণ্ড দেন দ্য কেছ ইজ ট্ৰান্সফাৰ্ড টু CID বোলে ছাৰ অসমৰ বাহিৰত গুচি গ'লে কি হ'ব তেতিয়া অসম পুলিচৰটো জুৰিছডিকশ্যন শেষ হৈ যাব হয় তেতিয়া কেছটো কাৰ তাত গুচি যায় CBI তাত গুচি বুজি পালে ক্ৰাইম ব্ৰাঞ্চ CID CBI দিছ ইজ দ্য লিংকেজ ইট ইজ হেডেড বাই ADGP ৰেংক অফিচাৰ ADGP ঠিক আছে ADGP ৰেংক অফিচাৰেও হেড কৰা যায় আৰু তেওঁৰ আণ্ডাৰত IGP SP ইনস্পেক্টৰ্ছ বহুত ধৰণৰ থাকে কমো 60-70টা ইনস্পেক্টৰ এতিয়া মানে ৰিচেণ্ট ডেটা মই লৈ আহিছোঁ এটা বহুত ডাঙৰ বৃহত্তৰ ব্ৰাঞ্চ হয় CID ব্ৰাঞ্চ আপোনালোকে দেখক এইটো CID অসমৰ অফিচ দেখা পাইছে চাগে তাৰপিছত আছে স্পেচিয়েল ব্ৰাঞ্চ কাহিলীপাৰা হেডকোৱাৰ্টাৰ আছে কাহিলীপাৰা স্পেচিয়েল ব্ৰাঞ্চৰ দুটা কাম এটা হৈছে ইণ্টেলিজেঞ্চ আৰু দুটা হৈছে VIP চিকিউৰিটি ছেকেণ্ড মেজৰ কামটো একচুৱেলি ইণ্টেলিজেঞ্চেই হয় ইণ্টেলিজেঞ্চ যদি আমাৰ তাত ইণ্টেলটো থাকে তো VIP খিনি এনেই প্ৰটেক্টেড থাকিব ধৰক এতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী আহিব আমাৰ অসমত ধৰি লওক পুৰা বস্তুটো ইণ্টেলটো চাব লাগিব যে কিবা থ্ৰেট পাৰচেপশ্যন কিমান আছে আমাৰ ষ্টেটটোত কোনোবা কিবা অঘটন হ'ব পাৰে নেকি কিবা সম্ভাৱনা আছে নেকি কোনোবা আহিছে নেকি ৰিচেণ্ট 1 মাহত 2 মাহত কোনোবা ডাঙৰ সংগঠনৰ লিডাৰ আছে নেকি ইয়াতে ইজ দেয়াৰ এনি কাইণ্ড অফ এণ্টি ছ'চিয়েল এক্টিভিটি গয়িং অন সেই সকলোখিনি কাম ইণ্টেলিজেঞ্চৰ ষ্টেটত হেড এখেতসকল হয় এণ্ড দে গো হেণ্ড ইন হেণ্ড উইথ দ্য ষ্টেট ভিজিলেঞ্চ ঠিক আছে তো সেনচিটিভ মেটাৰ্স লাইক পাব্লিক এগিটেশ্যন সাবমাৰ্সিভ এক্টিভিটিজ okay potential and real danger to security of state এইবিলাক বস্তু চোৱা হয় around 2000 পাৰ্সনেল আছে অসমৰ এইবিলাক একচুৱেলি আপোনালোকে ফটো ৱেবছাইটত নাপায় মই ইণ্টাৰনেলি অলপ আপোনালোকৰ কাৰণে আনিছোঁ 2000টা পাৰ্সনেল আছে হেডেড বাই ADGP ৰেংক অফিচাৰ এণ্ড এছিষ্টেড বাই ডিষ্ট্ৰিক্ট স্পেচিয়েল ব্ৰাঞ্চ কাৰণ কি এই ডিষ্ট্ৰিক্টৰ যেনেকৈ ইয়াতে চাওক ডিষ্ট্ৰিক্টত ক্ৰাইম ব্ৰাঞ্চ থাকে সেনেকুৱাকৈ প্ৰতিখন ডিষ্ট্ৰিক্টতে স্পেচিয়েল ব্ৰাঞ্চো থাকে প্ৰতিখন জিলাৰে SB এটা থাকে স্পেচিয়েল ব্ৰাঞ্চ সেই জিলাৰ ভিতৰৰ যিখিনি তথ্য সেই তথ্যখিনি তেওঁলোকে গেডাৰ কৰি কাহিলীপাৰা হেডকোৱাৰ্টাৰক দিব তাৰপিছত কাহিলীপাৰাত বহি কিনে গোটেই খিচিৰিটো পকোৱা যায় যে ক'ত কি হ'ব পাৰে তেওঁলোকে জিগছ পাজলটো সলভ কৰে এণ্ড দেৰ ইজ এ স্পেচিয়েল অপাৰেশ্যন ইউনিট অলছ' SOU টু ডিল উইথ এক্টিভিটিজ অফ মিলিটেণ্ট অৰ্গেনাইজেশ্যনছ যদি মিলিটেণ্ট অৰ্গেনাইজেশ্যন ইনভলভ হৈ গ'ল লস্কৰ চস্কৰ আহি গ'ল তেতিয়া এই SOUটো আহি যায় This is also something you will not find in the internet. এনেকুৱা ধৰণৰ কথাখিনি আপোনালোকে জানিব পাৰে তাৰপিছত বেটালিয়নৰ কথাখিনি মই কৈছিলোঁৱে জেনেৰেল পুলিচে যিখিনি নোৱাৰে সেইখিনি বেটালিয়নক দিয়া যায় আছাম পুলিচ বেটালিয়ন পাৰ্চনেলছ আৰ এংগেজ ইন দ্য টাস্কছ অফ ডিষ্ট্ৰিক্ট পুলিচ ইন মেইনটেইনিং ল এণ্ড অৰ্ডাৰ তেওঁলোকে এছিষ্ট কৰে ডিষ্ট্ৰিক্ট পুলিচক হোৱাট ইজ দ্য ডিফাৰেঞ্চ অলপ বেটালিয়নত থাকিলে কমাণ্ডো টাইপ ফিলটো আহিব আপোনাৰ ইউনিফৰ্মটো বেলেগ হয় এই কেমোফ্লজ ইউনিফৰ্মটো হয় অলপ ফিটনেছৰ ওপৰত বেছি কাম কৰে অলপ আপুনি সেই যে কৈছিলোঁ ৰানিং ৱেগেৰা এক্সাৰচাইজেছ পুছআপছ চিনআপছ অলপ বেছিকৈ কৰিব পাৰিব লাগিব ইউ উইল বি মোৰ ফিট এণ্ড দে আৰ অলছ' এংগেজ ইন আদাৰ ষ্টেটিক চিকিউৰিটি ডিউটিজৰ কাৰণে তেওঁলোকক ইলেকশ্যনৰ টাইমত বেটেলিয়নছবিলাকক পঠোৱা যায় অলপ বেছিকৈ তেওঁলোকক টাস্ক দিয়া যায় অপাৰেশ্যনছ কৰিব লগা হ'লে ক'ৰবাত ইনচাৰ্জিং গ্ৰুপ আহিছে বেটেলিয়নক ডাইৰেক্ট পঠোৱা যাব ৰাইট ইণ্টাৰষ্টেট বৰ্ডাৰ আউটপোষ্ট BOPছবিলাকৰ তেওঁলোকৰ প্ৰটেকশ্যন বেটেলিয়নৰ আণ্ডাৰত থাকে চ' দিছ ইজ দ্য টাস্ক অফ বেটেলিয়ন okay and then next STF what is STF to battalion ko aru ta khunkhar force eonlokor army engagement eonlokor fitness criteria eonlokor gute training regime to beleg hoy they are not the normal apuni jodi ejon DSP hoy jun belegot ke nijok olop beleg boli bhabe if you feel you are more physically fit if you can challenge your body if you can run 1 hour extra than the normal একাডেমিত যদি 5টা বজাৰ পৰা ৰানিং হয় আপুনি 4টা বজাৰ পৰা দৌৰি আছে এনেকুৱা অফিচাৰ আছে আৰ্মিটো আছে আৰু পুলিচতো আছে তো এনেকুৱা ধৰণৰ যদি আপুনি অলপ চাৰফিৰা হয় দিছ ইজ দ্য মোষ্ট এলিট ফ'ৰ্চ অফ আছাম ঠিক আছে STF জেনেৰেলি মাতাই নাযায় দে আৰ অল ইন ট্ৰেইনিং গ্ৰাউণ্ডছ স্লিপিং চামৱেৰ আপোনালোকে দেখিব যে তেওঁলোক চাগে গোটেই বছৰটোৰ 300টা দিন শুয়ে আছে বাট যেতিয়া চবতছে বেছি দৰকাৰ পৰিব STF আহিব ডাইৰেক্ট কাৰবাহী কৰি আপোনাৰ কেছ কৰি দিছ ইজ দ্য টাস্ক ঠিক আছে STF টাস্ক ফ'ৰ্চ প্ৰফেচনেলি একুইপমেণ্ট ইন দ্য ৰেচপেক্ট অফ প্ৰেচিজন অপাৰেশ্যন ফিটনেছ কোৱালিটি ইনভেষ্টিগেশ্যন অৰিয়েণ্টেশ্যন এণ্ড এক্সপাৰ্টিজ ইন টেকনিকেল গেজেটছ তেওঁলোকৰ যিটো ৱেপন ট্ৰেইনিঙো হয় যিটো ৱেপন প্ৰেচিজনো হয় মানে এওঁলোকৰ অফিচাৰৰ লগত কথা পাতিলে আপোনাৰ এনেকুৱা লাগিব যে বাকী পুলিচেতো
বহুত একোৱে নাজানে এনেকুৱা টাইপ লাগিব আপোনালোকৰ চ' দে আৰ ট্ৰেইন ডেট ৱে এনেকুৱা নহয় যে বাকী পুলিচে they are any inferior to them. They are also good in their own task, investigation, district management, law and order, traffic management. But এওঁলোকৰ হৈছে operational capability. এওঁলোকৰ স্পেচিয়েলিটিটোৱে হৈছে যে operationally they are more sound. ক'ৰবাত যদি অপাৰেশ্যন কৰি শ্বৰ্ট আউট কৰিব লাগে কিবাত যদি ইনচাৰ্জেঞ্চি হৈছে কিবাত মিলিচিয়া গ্ৰুপ আহিছে ক'ৰবাত কিবা প্ৰব্লেম হৈছে they will go there, they will give the solution. ঠিক আছে তো কাউন্টাৰ টেৰৰিজম হ'ব পাৰে high risk dangerous operations হ'ব পাৰে which falls outside the abilities of district police. STF is headed by a senior police officer of the rank of IGP. Yes, IGPs are or assisted by additional SP. STF comprises of operation cells, investigation cell, technical cell, surveillance cell, সব আছে এওঁলোকৰ তাত এওঁলোকৰ তাত ৱেপনছো ৰেগুলাৰ পুলিচতকৈ বেছি ভাল থাকে ড্ৰোন টেকনলজি আছে এওঁলোকৰ তাত ঠিক আছে লজিষ্টিকেল চেল আছে এণ্ড দে কণ্ডাক্ট ইনভেষ্টিগেশ্যন অন টেৰৰিষ্ট ৰিলেটেড টেৰৰ গ্ৰুপছবিলাক ষ্টেটৰ আশে পাশে যিবিলাক আছে আমাৰ অলপ তেওঁলোকে ভাল নিগৰানী ৰাখে ৰিচেণ্টলি ইনফেক্ট STF ৱাজ ইনভকড ৱেন এই আলফাই যে ক্লেইম কৰিছিলে 19টা খুফীয়া জেগাত আমি বম প্লান কৰি ৰাখিছোঁ ত' ইমিডিয়েটলি দ'জ কাইণ্ড অফ চিটুৱেশ্যনছত STFক মাতা যায় আদাৰৱাইজ নৰ্মেল পুলিচ ইজ কেপেবল এনাফ এণ্ড লাষ্ট বাট নট দ্য লিষ্ট CM স্পেচিয়েল ভিজিলেঞ্চ চেল এইটো ক্ষেত্ৰত মই আগতে ক'লোঁ এইটো ষ্ট্ৰাকচাৰ চাওক চিফ মিনিষ্টাৰ্ছ অফিচ আছে CMO তাৰে আণ্ডাৰত এডিশ্যনেল চিফ ছেক্ৰেটাৰী প্ৰিন্সিপাল ছেক্ৰেটাৰী টু চিফ মিনিষ্টাৰ আৰু তাৰে ঠিক তলত এজন চুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ থাকে আৰু এই SP জনে হেড কৰে এই CM ভিজিলেঞ্চটো নাও দিছ ইজ নট এ ডিষ্ট্ৰিক্ট SP হা কোনো জিলাৰ SP নহয় এওঁ CM ভিজিলেঞ্চৰ SP হয় CM ভিজিলেঞ্চ ইজ হেডেড বাই SP ৰেংক অফিচাৰ ঠিক আছে হেডেড বাই SP ৰেংক অফিচাৰ এণ্ড গোটেই ষ্টেটত তেওঁৰ জুৰিছডিকশ্যন আছে ক'ৰবাতো তেওঁ যাব বিচাৰে কোনো পুলিচ অফিচাৰে তেওঁক ৰখাব নোৱাৰে কোনো জিলাৰ SP তেওঁক ৰখাব নোৱাৰে ভিজিলেঞ্চৰ কাম কি কৰাপশ্যন ৰিলেটেড বস্তুবিলাকৰ ইনভেষ্টিগেশ্যন কৰা আপোনালোকে দেখিছিলে নহয় ৰিচেণ্টলি এই অসম চৰকাৰৰ বেলেগ বেলেগ অফিচাৰ্ছবিলাকৰ হাতখন উঠাই কিনে এনেকৈ যে ফটো লৈ কিনে দি এনি কাইণ্ড অফ কৰাপশ্যন মানি লণ্ডাৰিং এনেকুৱা ধৰণৰ যদি কামবিলাক হয় ষ্টেট গভৰ্ণমেণ্ট অফিচিয়েলছ আণ্ডাৰ দ্য প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট ৰাইট চ' দিছ ইজ হাউ দ্য ভেৰিয়াছ ব্ৰাঞ্চেছ দিছ আৰ দ্য মষ্ট ইম্পৰ্টেণ্ট ব্ৰাঞ্চেছ গতিকে আজিৰ এই ভিডিঅ'টোত আমি ব্ৰাঞ্চেছসমূহ ভালকৈ চালোঁ বেটেলিয়ন কি হয় চালোঁ ৰেগুলাৰ পুলিচ কি হয় STF কি হয় কেপেবিলিটিজ কি থাকে ট্ৰেইনিং একাডেমীত আপোনাৰ কেনেকুৱা ৰুটিন হ'ব ৰেজিম হ'ব কি ধৰণে আপোনাক ইনভেষ্টিগেশ্যন শিকোৱা যাব ডিষ্ট্ৰিক্ট পষ্টিং কি হয় ফিল্ড পষ্টিংছ কি হয় হেডকোৱাৰ্টাৰ পষ্টিংছ কি হয় হিষ্ট্ৰী অফ আছাম পুলিচ কি হয় এণ্ড দেট লাভ ফৰ ইউনিফৰ্ম কি হয় সেইখিনি কথা অলপ হ'লেও মই আপোনালোকে জানেই নিশ্চয় বাট নাজানিলে অলপ জাগ্ৰত কৰিবলৈ বিচাৰিলোঁ আৰু ভাবিছোঁ যে আগন্তুক দিনত ভাল পুলিচ অফিচাৰ্ছ আৰক্ষী সেৱালৈ আহিব আৰু আপোনালোকৰ মাজত এজন বা দুজনৰ নহ'লেও কাৰোবাৰ হ'লেও অলপ এই ছাৰ্ভিচটোৰ প্ৰতি অলপ আগ্ৰহ আগবাঢ়িব তো আজিৰ ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব কোনোবা যদি পুলিচ ছাৰ্ভিচত আহিব বিচাৰে থেংক ইউ ছ' মাছ টেক কেয়াৰ বাই বাই